এডমিশ্যন পাবলৈ ভাল কাৰণ স্কুল বেছিটো তাত আপুনি এডমিশ্যনটো বিৰাট লবলৈ মানে সহজ যে সকলোৱে বিবেচনা কৰিব পাৰিবই মই বছ আপোনালোকক পইণ্ট কেইটা দি দিছোঁ আপোনাক কি খবৰ সকলোৰে সকলো নিশ্চয় ভালে আছে আজি ঘৰত শেষৰটো দিন লয়ে যেন কিবা বুজিহে পাইছে আনায়কক যে এৰিয়ে দিবলৈ মন কৰা নাই আজিৰ নতুন এটা ভিডিঅ'লৈ মই পল্লৱী আপোনালোক সকলোকে স্বাগতম জনালোঁ আজি ঘৰলৈ যামগৈ এয়া লৈ গা ধুৱালোঁ এতিয়া অকণমান দেৰি তাক মানে এনেদৰে বাল্টিতে ভৰাই থৈ দিওঁ তেতিয়া সি মানে ফূৰ্তি পায় আৰু আধা বাল্টিহে লাগে কি হ'ল মানে টাপটো নানিলোঁ যে সি চাই আছে দেখিছে নাই মায়ে ধৰি দিলে মই ধুলোঁ এতিয়া এইফালে অঁ এয়া লগ ব্যৱহাৰ কৰা প্ৰডাক্টখিনি এয়া এইটো ছেবামেডৰ জেণ্টেল ৱাশ্ব এইটো ছেবামেডৰ শ্বেম্পু এইকেইটাই মই জন্মৰ পৰাই ইউজ কৰি আছোঁ মই ভাল পাইছোঁ আপোনালোকেও ল'ব পাৰে দেই আইতা আজি ঘৰলৈ যাম ঘৰলৈ যাম আজি আইতা মই বোলো চাওঁ লয় সেয়াই বোলা আজিকালি আইতা আইতা এইবোৰ কয় মই লয়ক এইটো তিল তেল দিওঁ ইয়াৰ লেবেলটো খোল খাই গ'ল যিহেতু আপোনালোকে দেখিছে লয়ৰ অকণমান চুলি কম আছে তাকে সেইকাৰণে মই তিল তেলটো দিওঁ আপোনালোকে দিব পাৰে আপোনালোকৰ হিচাপমতে তেল তাৰপাছতে এইটো লোচন লগাওঁ এইটো একেই ছেবামেডৰে এইটো এইকেইটা কাম মই তিল তেলটো পিছে তিনিমাহমানৰ পৰাহে লগাইছোঁ দেই বাকী ছেবামেডৰ যিখিনি প্ৰডাক্ট দেখালোঁ সেইখিনি মই একদম জন্মৰ পৰাই লয়ক দি আছোঁ গা ধুৱাই লৈ মই লয়ক এনেদৰে কাপোৰ কানি পিন্ধাই ৱাকাৰখনতে বহাই দিওঁ তেতিয়াহে মোৰ এই কামখিনি কৰিবলৈ অকণমান সুবিধা হয় কামখিনি মানে মুখত ক্ৰীম লগাব লাগে তাৰপাছতে মূৰত তেল লগাব লাগে এইখিনি কাম কৰোঁতে কিন্তু লয়ে বাৰু আজিলৈকে আমনি কৰা নাই তেল লগাওঁতে মই তাক অকণমান মাছাজ দিয়া নিচিনা কৰি দিওঁ তেতিয়া তেলখিনি ভালকৈ গুৰিটো সোমায় আৰু সিও আৰাম পায় তেল এনেকুৱাবিলাক ক্ৰীম তেল লগালে বিশেষ এটা আমনিও বাৰু লয়ে নকৰে কেতিয়াবা কৰে পিছে সেইকাৰণে ল'ৰা ছোৱালীৰ ক্ষেত্ৰত কেতিয়াও নকৰে বুলি ক'ব নোৱাৰি যেতিয়া মন যায় সিহঁতি আমনি কৰি দিয়ে সিহঁতৰ মুডৰ ওপৰতে কথা আৰু নহয় জানো নাতিয়েক আজি যাবগৈ মাৰ যে মনে মনে দুখ অকণ লাগিছে কিন্তু কি কৰিব সেইকাৰণে তেওঁ ফটোকে তুলি লৈছে বাৰে বাৰে এইফালে লয়ে খেলি আছে আইতা ক লয় মোজা আজি দেখিছে নে এপাতৰ এপাত এইফালে মা ফোন চোৱাত বিজি মা আজি আমি যামগৈ নহয় কেনেকুৱা লাগিছে ছোৱালী বিয়া দিছে মানুহে কেনেকুৱা আছে দুখ নকৰোঁ নেকি কৰিব নালাগে আৰু কথা তাকে ঘৰলৈ যাবলৈ ওলালোঁ আপোনালোকেতো গম পাইছে আজি ঘৰলৈ যাম বুলি তাকে ভালকৈ কাপোৰ পিন্ধি ল'লোঁ মানে ৰাস্তাত এফালে সোমাব লাগিব এওঁৰ কিবা কাম এটা আছে তাকে এনেকৈ বোলো পিন্ধি যাওঁ বুলি ৰেডি হ'লোঁ লৰ কাপোৰো পেকিং কৰিলোঁ কিন্তু লাষ্টত ধুইছিলোঁ এইকেইটা কাপোৰ থাকি গ'ল নুশুকালে এইকেইটা আনিবলৈ যাওঁতে মোৰ আপোনালোকৰ কথা এটা মনত পৰিলে মানে যিসকলে মোৰ আগৰ ভিডিঅ' চাইছে তেওঁলোকেতো ইতিমধ্যে গম পাইছে যে মই এগৰাকী শিক্ষয়িত্ৰী আছিলোঁ লয় জন্ম হোৱাৰ পাছতহে মই বাদ দিছোঁ তাকে ভৱিষ্যতলৈ জানো কেতিয়াকৈ আকৌ কণ্টিনিউ কৰিব পাৰোঁ চাই লওঁ সময় সুধি সুবিধা মিলিলে সকলোবিলাক আকৌ কৰিম হ'ব বাৰু এতিয়া বহুত অভিভাৱকে এটা প্ৰশ্ন লৈ লৈ মোলৈ ফোন কৰে দেই কিন্তু এতিয়া মই মানে এই ৰিচেণ্ট তিনিজন মানে ফোন কৰিছিলে মই ফোন উঠাব পৰা নাই এই ভিডিঅ'টোৰ ফালৰ পৰা আপোনালোকক কৈ দিছোঁ বেয়া নাপাব বিভিন্ন ধৰণৰ কাৰণৰ কাৰণে বিশেষকৈ মোৰ ল'ৰাটোৰ কাৰণে মই ফোন চোনবিলাক আজিকালি অকণমান উঠাবলৈ দিগদাৰ হয় কিন্তু মই এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক ক'ম তেওঁলোকৰ প্ৰশ্ন এয়াই যে মেম মই চি বি এছ চিত দিম নে আই চি এছ চিত দিওঁ কোনখন বৰ্ড ভাল মেম এনেকৈ সোধে এতিয়া মই কি ক'ম কওক বাৰু কেইটামান কিছুমান কথা জানো বাৰু মই নাজানো বুলি নকওঁ কিন্তু সেয়াই নিজেই ছেবাত পঢ়িছিলোঁ ছেবাৰ কথানো কি ক'ম আপোনালোকে শুনিয়ে আছে ঘটনাবিলাক নহয় জানো
তাকে সেখানে ভাবিল মানে তেনেকে ভাল বেয়াটো একো কব নোৱাৰো। যিদৰে কোনো এখন স্কুল বেয়া নহয় ঠিক তেনেদৰে কোনো এখন বোর্ডও বেয়া নহয়, সকলোবোর ভাল। কিন্তু মই আপোনালোকক সেখানে পয়েন্ট কিছু কই দিব পাৰিম যে এনেকুৱা এনেকুৱা অঙ্কত দিলে এনেকুৱা হ'ব পাৰে এনেকুৱা, কিন্তু ভাল বেয়া মই কব নোৱাৰিম। ঠিক আছে, তেতিয়াহ'লে ঠিক আছে মই আপোনালোকক কৈ যাওঁ। মই কম CBSE আৰু ICSE। এতিয়া কবলৈ যোৱাৰ আগতে CBSE আৰু ICSE এইকেইটাৰ ফুল ফৰ্মটোতো জানিব লাগিব নহয় জানো? CBSEৰ ফুল ফৰ্মটো হৈছে চেণ্ট্ৰেল বৰ্ড অফ এডুকেশ্যন, চেণ্ট্ৰেল বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন। তাৰপাছতে এইফালে ICSEৰ ফুল ফৰ্মটো হৈছে ইণ্ডিয়ান চাৰ্টিফিকেট অফ ছেকেণ্ডেৰী এডুকেশ্যন। ঠিক আছে, এতিয়া চিলেবাছৰ কথাটো আহিব। CBSEয়ে চিলেবাছ ফ'ল' কৰে NCERT, সকলোৱে জানে NCERT ফ'ল' কৰে। ঠিক আছে, তাৰপাছতে ICSEয়ে ফ'ল' কৰে ইণ্ডিপেণ্ডেণ্ট চিলেবাছ, তেওঁলোকৰ নিজৰ চিলেবাছ। CBSEয়ে কৰে NCERT আৰু এইফালে ICSEয়ে কৰে ইণ্ডিপেণ্ডেণ্ট চিলেবাছ। ঠিক আছে, তাৰপাছতে আহিলে আপোনাৰ এতিয়া শুনিবলৈ বেয়া যে ইংলিছটো, ইংলিছৰ কথা কেলে কৈছে, ইংলিছ স্কুলৰ কথা কেলে কৈছে, এনেকুৱাবিলাক শুনিবলৈ বেয়া। কিন্তু আপুনি চাবচোন, ঘৰৰ পৰা দুখোজ ওলাই গৈ অফিচ এটালৈ গ'লেচোন কাগজখিনি, কাগজ পত্ৰ আজি দিনলৈকেতো ইংলিছতে থাকে নহয় জানো? ক'ত নো অসমীয়াত থাকে, ইংলিছতেতো কাগজখন থাকে, ইংলিছতেতো আমি পঢ়িব লাগে। সেইকাৰণে মই কথাটো আপোনালোকক সেই হিচাপত কৈছোঁ যে ইংলিছৰ কথাত যদি আহে যে CBSEত কেনেকুৱা, ICSEত কেনেকুৱা, CBSEত মানে বেচিক ইংলিছটো, ঠিক আছে, বেচিক ইংলিছটো। তাৰপাছতে হায়াৰ ইংলিছ, ICSE বৰ্ডত আকৌ হায়াৰ ইংলিছটো চলে, সিহঁতৰ প'ষ্ট পইট্ৰি গোটেইখিনিতে মানে হায়াৰ ইংলিছ। ঠিক আছে, তো ইংলিছৰ ক্ষেত্ৰত আপুনি বেচিকটো পাব CBSEত আৰু হায়াৰ ইংলিছটো পাব ICSEত। তাৰপাছতে আহিলে CBSEয়ে মানে কি হয়, চিলেবাছটো মানে খুব এটা কম্পেক্ট হয় আৰু স্কৰিং, কিন্তু দেই চিলেবাছটো কম্পেক্ট হ'ব পাৰে, অকণমান ঠেক হ'ব পাৰে, কিন্তু স্কৰিং মানে ধৰি লওক এই ইণ্ডিয়াত যিবিলাক যে কম্পিটিশ্যন, কম্পিটিটিভ এক্সামছবিলাক যে হৈ থাকে CBSEত পঢ়িলে মানে সেই এক্সামবিলাকৰ কাৰণে ভাল হয়। তাৰপিছতে আপোনাৰ ICSE বৰ্ডৰ এটা কথা, আপুনি যদি আপোনাৰ সন্তানক ভাবিছে কি মই হেৰিত পঢ়াম, ফৰেইনত পঢ়াম, এব্ৰডত পঢ়াম, মানে ইণ্ডিয়াৰ বাহিৰত পঢ়াম যদি ভাবিছে, তেতিয়াহ'লে ICSE বৰ্ডখন আপুনি পঢ়াব পাৰে। ICSE বৰ্ডত পঢ়ালে সেই সুবিধাখন আপোনাৰ বেছি সুবিধা হ'ব মানে, গম পালে? তাৰপাছতে এটা ICSE বৰ্ডখন CBSEৰ তুলনাত অকণমান টাফ হয়, অকণমান টাফ হয়, গম পাইছে? CBSEতকৈ ICSEখন অকণমান টাফ হয়, কিন্তু প্ৰেক্টিকেল, কনচেপচুৱেল আৰু প্ৰেক্টিকেল, সেইটো আপুনি ক'বই লাগিব মানে। প্ৰত্যেকটো কথাতে মানে প্ৰেক্টিকেল থাকে মানে, গম পাইছে? প্ৰত্যেকটো ছাবজেক্টতে এনেকুৱা ধৰণৰ মানে। লাষ্টত মই এটা কথা ক'ম আপোনালোকক, CBSEৰ স্কুল আপোনালোকে নিশ্চয় গম পায় বহুত আছে, অসমত বহুত আছে, শিৱসাগৰত বহুত আছে, মানে গোটেই ইণ্ডিয়াতে CBSE স্কুল বহুত বেছি আছে। কিন্তু আপোনাৰ ICSE বৰ্ডৰ স্কুল কম, CBSEৰ তুলনাত কম। এতিয়া যোৰহাটত আছে কাৰ্মেল স্কুল, তাৰপিছত আপোনাৰ তেজপুৰত আহিলে আসাম ভেলী স্কুল, সেইখনহে মোৰ এতিয়া মনলৈ আহিছে দেই। মই কোৱা পইণ্টকেইটাটো হয় একদম চিয়'ৰ, তাৰ উপৰিও যদি আপোনালোকে কিবা জানে সেয়া জনাব, আৰু কিবা পৰামৰ্শ যদি দিবলগীয়া থাকে যে মেম এইটো নহয় এইটোহে হয় জনাব, কাৰণ মই ভাল পাওঁ, মোৰ ভুলখিনি যদি আপোনালোকে আঙুলিয়াই দিয়ে মই বিৰাট সুখী হ'ম। আৰু মই কোৱা কথাখিনি আপোনালোকে জুখি মাখি চাব, আৰু মইতো কাকো ভাল বেয়া কোৱা নাই যে ইয়াত পঢ়িলে এইটো হ'ব পাৰে, ইয়াত পঢ়িলে এইটো হ'ব পাৰে, মই সেইটোৱে কৈছোঁ। তাৰপিছতে CBSE আপোনাৰ মেথছ আৰু ছায়েন্স ছাবজেক্টত বেছিকৈ ফ'কাছ কৰে, ঠিক আছে? আৰু যদি আপোনাৰ ট্ৰান্সফাৰেবল জব, যদি আপুনি আজি অসমত চাকৰি কৰিছে, কাইলৈ যদি আপুনি দিল্লী যাবলগীয়া হ'ব পাৰে, কাইলৈ যদি আপুনি মুম্বাইলৈ ট্ৰান্সফাৰ হয়, তেতিয়া আপোনাৰ CBSEত এডমিশ্যন পাবলৈ ভাল, কাৰণ স্কুল বেছিতো, তাত আপুনি এডমিশ্যনটো বিৰাট ল'বলৈ মানে সহজ। গোটেইখিনি কথা আপোনালোকে চাৰি জাৰি চাব আৰু নিজে সকলোৱে বিবেচনা কৰিব পাৰিবই। মই বছ আপোনালোকক পইণ্টকেইটা দি দিছোঁ আপোনালোকে সোধাৰ কাৰণে, আপোনালোকে সোধাৰ কাৰণে মই এই পইণ্টকেইটা দি দিছোঁ, আপোনালোকে নিজে বিবেচনা কৰি মেলি চাব, আৰু বেয়া হ'লেও মোক জনাব, ভাল হ'লেও ক'ব। ঠিক আছে, তেতিয়াহ'লে বাই। ঘৰলৈ বুলি ওলালোঁ, পালোহিয়ে, আপোনালোকক দেখাইছিলোঁ নহয় পাছফালে এইফালে বস্তু, আপোনালোকেতো জানেই সৰু ল'ৰা ছোৱালী থাকিলে কিমান বস্তু হয়, এইফালে লৈ ই খাই আছিলে, এতিয়া উঠিছে। তাকে দুখ লাগিছে, মনটো বেয়া লাগিছে, কিন্তু ভালো লাগিছে ল'ৰাই আইতাকক পাব।
बारे भिडिओ इते शेष कर दूँ पास भिडिओ कटा चाहिए मन आज चेनेल तो सबसक्राइब कर दी आज पुनः आको लग पा नतुन एट भिडिओर सहित भले थक बाय बाय।